গোবিন্দ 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 রাম অনত কুমার অবতারে তুমি হরি ঘূৰিলা দুষ্কৰ ব্ৰহ্মচৰ্য ব্ৰত ধৰি পৃথ্বী ৰাজা তোমাতক সুধিলা মহাজ্ঞান সমস্ত তত্ত্বক তুমি কৰিলা ব্যাখ্যান কৈলা নাৰদ ঋষি নামে অৱতাৰ পঞ্চৰাত্ৰ নামে তন্ত্ৰ কৰিলা প্ৰচাৰ যাক আচৰিলে মহামুখ্য পদ পাই হৰিৰ কীৰ্তন কৰি ফুৰা বিনা বাই ভৈলাই অৱতাৰ আৰু নৰ নাৰায়ণ কৰিলা দুষ্কৰ তপ চিত্তৰ শোধন তোমাক মোহিবে কামৰে বৱাইলা সাজি দৰ্পচুৰ কৰিলা উলটি গৈলা লাজি কপিল স্বৰূপে আৰু ভৈলাই অৱতাৰ লুপ্ত ভৈল জ্ঞান তাক কৰিলা প্ৰচাৰ এই তোমাৰ প্ৰসাদে যোগ জানি দেৱহূতি তোমাৰ চৰণ চিন্তি লভিলা মুকুতি এই দত্তাত্ৰেয় নামে ভৈলা ক্ষত্ৰিয় তনয় উচিলন্ত যুগ যদু অলৰ্ক হয় হয় এই তিনিও ৰাজাত কৈলা যুগৰ যুগুতি তোমাৰ প্ৰসাদে পাইলা পৰম মুকুতি এই যজ্ঞ অৱতাৰে ভৈলা দেৱতাৰ ৰাই জামা নামে দেৱগণ লগত সহায় স্বয়ম্ভুৱ মনুৰ দিনত তুমি হৰি ইটো ত্ৰিজগতক আছিলা ৰক্ষা কৰি পুত্ৰ ভৈলা নাভিৰ ঋষভ নামে তুমি জৰ যুগ চৰ্যা কৰি জ্ঞানৰ পথ দেখায়া